বিব্রতি দা কৈছে নেকি? বিব্রতি মানে দাদা, মোর এটা এড্রেস কই দিব লাগিছিল আপোনাৰ চেনেলৰ জৰিয়তে। এইটো কাপোৰ ৰাতি হোৱাৰ আগতে পিন্ধিব লাগে আৰু উঠাৰ আগতে খুলি দিব লাগে। তো হেই গাইজ, ৱেলকাম জনাইছো মোৰ বাবা চেনেললৈ। আৰু মই আজি প্ৰেংক কল কৰিম দীপ দাক। সকলোৱে চিনি পায় অসমৰ জনপ্ৰিয় ইউটিউবাৰ। আৰু সেই যে আমাৰ কয় মাগ নাই বাৰী, এনেকুৱা এটা ডাইলগ কয়। তো তাক মই প্ৰেংক কল কৰিম। আৰু এইকেইদিন মই পেনৰ এডভাৰটাইজ কৰি আছিলোঁ, ভাবিলোঁ যে আজি মোৰ এটা নিজা ব্ৰেণ্ড পেন আছে, এই পেনটোৰ এডভাৰটাইজ কৰিব লাগে। তো তেনেকৈ এটা প্ৰেংক কল মানে কি কৰিম, ঘৰত বহি এইকেইদিন বঙাইগাঁৱৰ পিনে যা অৱস্থা হৈ আছে, গুৱাহাটীৰ পিছতে আমাৰ বঙাইগাঁও লিষ্টত পৰি গৈছে। এইকাৰণে মই বাহিৰত ওলাব নোৱাৰোঁ, আপোনালোকৰ কাৰণে ভিডিঅ' আনিব পৰা নাই। তো ভাবিলোঁ এটা প্ৰেংক কল কৰি দিম। তো যদি দেখোঁ কি হয় নাজানো, প্ৰেংক কলটো কি হয়। 5 মিনিটছ লেটাৰ। হেল্ল' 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 শুনি আছো। দীপজ্যোতি দা কৈছা নেকি? দীপজ্যোতি মানে দাদা, মোৰ এটা এড্ৰেছ কৰি দিব লাগিছিল আপোনাৰ চেনেলৰ জৰিয়তে। কি বা মানে দাদা, আপুনিতো অলপ চিপিৰা টাইপৰ ন, আমিতো সকলোৱে জানো। তো মানে মানে মোৰ এটা নিজৰে মানে ব্ৰেণ্ড আছে। তো মই কাপোৰৰ এটা মানে নতুন কাপোৰ, অসমীয়া টাইপৰ কাপোৰ খুলিছোঁ। মানে ৰাতি শুওঁতে পিন্ধিব লাগে আৰু উঠোঁতে। হেল্ল' শুনি আছো। মানে মোৰ এটা নিজৰে কাপোৰৰ ব্ৰেণ্ড আছে। তো আপুনি আপোনাৰ চেনেলৰ দ্বাৰা এডভাৰটাইজ কৰোঁতে কিমান টকা ল'ব? কোন জেগাত? মই বঙাইগাঁৱত। আপুনি আহিব নালাগে, মই আপোনাক সব ভিডিঅ' চিডিঅ' মই ৰেডি কৰি দিম। আপুনি খালি 30 ছেকেণ্ডৰ কাৰণে আপুনি এডটো দেখাই দিব আপোনাৰ চেনেলৰ জৰিয়তে। কি কি হয় এড বা এতিয়া? মানে এইটো কাপোৰ ৰাতি শোৱাৰ আগতে পিন্ধিব লাগে আৰু উঠাৰ আগতে খুলি দিব লাগে। আচ্ছা আচ্ছা, এইটো কোন মানুহ পিন্ধে এইটো কাপোৰ? এইটো মানে মই আমাৰ অসমত মানে এইটো আমি সৃষ্টি কৰিছো। মানে কাপোৰটো আপোনাৰ হ'ব জাঙিয়া পেণ্টৰ ওপৰত। তো এইটোৱে আপুনি এডটো কৰি দিব পাৰিব নেকি? এইটো কি কৰিব লাগে এতিয়া? এইটো আপুনি এডভাৰটাইজ কৰি দিব পাৰিব নেকি আপোনাৰ চেনেলৰ দ্বাৰাই? এডভাৰটাইজ এতিয়া কিনকে দিব লাগিব এতিয়া? এডভাৰটাইজ আপুনি যেনেকে এড লগায়, তো তেনেকে মোৰ পেণ্টটোৰ ওপৰত এড লগাই দিয়ক। কিমান টকা ল'ব মানে আলোচনাখিনি কৰি লওঁ? কিমান টকা ল'ব আলোচনাখিনি কৰি লওঁ? টকা নালাগে, এনে কৰি দিম। তোমালোকে কিবা কৰি আছা কি? অসমীয়া ল'ৰা এটা এটা পইচা বিচৰা নাই নহয় মই। তো দাদা, দাদা আপুনি কেনেকে কৈ দিব মানে এইটো বস্তুটো কেনেকে কৈ দিব অলপখিনি ক'ব পাৰিব? হেল্ল', একো শুনা পোৱা নাই নেকি? শুনা পাই আছো, ভেপেনি ভেপেনি মাৰি আছে, ইফালে নেটৰ চেটক নাই নেকি? হেৰি কৰিবি, এই মোক হোৱাটছএপত বঢ়িয়াকে লিখি দিবি কি কৰিব লাগে কি কৰিব নালাগে ধুনীয়াকে। তো দাদা কৰি আছে, তোমালোকে ভালকে কাম কৰিছা, কৰি থাক। দাদা মানে মোৰ এটা ইউটিউব চেনেল আছে। তো এইটো সকলে আপোনাৰ প্ৰেংক কল খুজি আছিল, তো মই ভাবিলো অলপ খালি জ্বলাই লওঁ। এই গাধা গৰু কব নোৱাৰে নেকি? মই এতিয়া কল কল কৰি আছো বুলি কি কল আছিল কি কল কল নহয় দেখো প্ৰেংক কল কৰি আছো বুলি। তো তো আপোনাৰ প্ৰেংক কল খুজি আছিল সকলোৱে? অ' প্ৰেংক কল কৰিছা, ঠিক আছে। মই তাকেতো, মই বোলো কি জানিয়াৰ ওপৰত হেৰি পিন্ধে। ও ভাই, মাৰো মুজি মাৰো মাৰো মুজি মাৰো। আৰু বহুতক এনেকে ঠক বাজি দি কল কৰি আপোনালোকক মনোৰঞ্জন দিব লাগি চেষ্টা কৰি থাকিব। সকলোৱে এই চেনেলটো লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্রাইব কৰি দিব। আৰু মোৰ মই গম পাইছো আৰু কথাখিনি কওঁতে, সেইকাৰণে অলপমান হেৰি হৈছে। মই এইকেইদিন তাৰমানে খুব প্ৰেংক কল গিলাক আহি থকা হৈছে, সেইকাৰণে অলপমান কিছুমান কথা কওঁতে হেৰি ভুল হ'ব পাৰে। তাৰ কাৰণে বহুত বহুত ধন্যবাদ সকলোলৈকে। দাদা, এইটো ডাইলগৰ কাৰণে মানে বহুত কমেণ্ট আহিছে দাদাৰ ডাইলগটো এবাৰ শুনাই দিব।
কোনটো ডাইলগ লাগিছে? এ আপোনাৰ যিটো মাংনাই মাৰি এইটো ডাইলগটো এ মান্নাই মাৰি, এটা মান্নাই মাৰি নাই নহয়, এটা মান্নাই মাৰি এয়া কৈ এটা তো অলপ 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 আপোনাৰ ডাইলগ, এটা যিকোনো এটা ডাইলগ, হ্যাঁ যিকোনো এটা আপোনাৰ ডাইলগ। যি কিলো এটা ডাইলগ একেলাই একেলাই ভুগি থাকিলে কি হব, এটা লগত মানুহ থাকিলে আমি ডাইলগ দিব পাৰো আৰু তোমালোকৰ চাই দিবি ভিডিঅ' গিলাক আমাৰ, তেতিয়াহ'লে ডাইলগ গিলাক চাই থাকিব পাৰিবি আৰু ভালকে কাম কৰি থাক, একো নাই। তো ঠিক আছে, আশা থাকিল মই আপোনাক মিট কৰিম বুলি। থেংক ইউ থেংক ইউ থেংক ইউ নিশ্চয়, থেংক ইউ দেই, বেয়া নাপাব, আপোনাৰ পাৰ্মিশ্যন দেখি। নাই নাই বেয়া নাপাব, নাই নাই নাই, একো নাই দে বাৰু, অ অ থেংক ইউ। তো গাইজ, মই ফাইনালি প্ৰেংক কল কৰিলোঁ, চাগে মোৰ নেটৱৰ্কৰ প্ৰব্লেম আছিল এইকাৰণে দীপদাই ইমান ভালকৈ শুনা নাপাল, তো একো নাই, হৈ যাব, আৰু কেইদিনমান পিছত মই দীপদাক লগ কৰিব যাম, মানে মোৰ বহুতকেইটা প্লেন আছে, মই গুৱাহাটীত কেইদিন থাকিম, তাতে ভূষণ দা আছে, তাৰপিছত বিকাশ দা আছে, আৰু ডিম্পু দাক তো আপোনালোকক ফাইনেলি লগ কৰালোঁ, অলাক ক্ৰেজিক লগ কৰালোঁ, তো এনেকৈ মোৰ বহুতকেইটা প্লেন আছে, তো আপোনালোকে যদি এতিয়াও চেনেলটোক ছাবস্ক্ৰাইব কৰা নাই আপোনালোকে ছাবস্ক্ৰাইব কৰি থওক, আৰু নেটৱৰ্কৰ প্ৰব্লেম থকাৰ কাৰণে মানে শুনা নাপাল, নাজানো এইকাৰণে অলপ কিবা হৈ আছিল, তো একোৱে নাই, যদি ভিডিঅ'টো ভাল লাগিল সকলোৱে লাইক শ্বেয়াৰ এণ্ড কমেণ্ট কৰিব, আৰু আজিকালি এইখিনিয়ে।